हेलो गाइस की खबर আপোনালোকৰ আশা কৰো সকলো ঘৰতে আছে কুশলে আছে আজি মই পুনৰ এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত আহি পৰিছো ভিডিওটো আৰম্ভ কৰাৰ প্ৰথমতেই কৈ লওঁ যি সকলে এতিয়ালৈকে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু যি সকলে আজি মোৰ চেনেলটো প্ৰথম আহিছে তেওঁলোকেও চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব যাতে মোৰ সকলোবিলাক ভিডিওৰ নটিফিকেশন আপোনালোকৰ মোবাইলত আহি থাকে তেনেহলে ভিডিওটো আৰম্ভ কৰো খুব গৰম পৰিছে সেই কাৰণে মই আজি এটা স্কাৰ্ফ আৰু এটা ফেস পেক লৈ আহিছো প্ৰথমতে মই এইটা বনাওতে কি প্ৰয়োজন হ'ল আপোনালোকক স্ক্ৰিনতো দি দিম বাৰু চাই ল'ব এতিয়া হকচোন মই কেনেদৰে প্ৰস্তুত কৰিলো তাকে চাই লওঁ প্ৰথমতে মই এটা কল দুটা বাটিত এনেকৈ ৰাউন্ড নিজৰ জোখত কাটি লৈছো তাৰ পাছত মই চামুচ এখনৰ সহায়ত এনেকৈ কলখিনি ভাঙি ললো এতিয়া মই স্কাৰ্ফৰ কাৰণে এটা বাটিত কলখিনিৰ ওপৰত অলপ চেনি দি ভালকৈ মিলাই ললো এতিয়া আনটো বাটিত ফেস পেকৰ কাৰণে এচামুচ মৌ আৰু অলপ হালধি দি ভালদৰে ফেটি ললো স্কাৰ্ফখিনি এপ্লাই কৰিম আপোনালোকে কপাহ দিও লগাব পাৰে মই কিন্তু স্কাৰ্ফ হাতেৰে লগাই ভাল পাওঁ যিহেতু হাতখনো সফা হৈ যায় আপোনালোকে মোৰ দৰে এটা হেয়াৰ বেণ্ড মাৰি ল'ব যাতে হেয়াৰখিনি আগত আহি যাব নোৱাৰে অলপ জোৰেৰে লগাব যাতে ভিতৰত থকা লেতেৰাবিলাক ওলাই আহিব পাৰে আৰু এটা কথা চেনিখিনি মই যেতিয়া কলৰ লগত গুলিছিলো তেতিয়া মই অলপ গোটা-গোটাকে থাকিব দিছিলো যাতে ই স্কাৰ্ফটো বেছি ভাল কৰি দিয়ে স্কাৰ্ফখিনি এপ্লাই কৰাৰ 2 মিনিট পাছত মই ধুনীয়াকৈ মুখখন ওয়াশ কৰি ললো ধুনীয়াকৈ পানীখিনি টুকি লম মই মুহাই দিয়া নাই পানীখিনি টুকি লৈছো এপ্লাই কৰিম ফেস পেকখিনি লাহে লাহে আপোনালোকে ফেসত এটো এপ্লাই কৰিব গোটেই মোৰ ফেসটোতে লগাই হৈ গৈছে প্ৰায় 15 মিনিট মই ফেস পেকটো লগাই থৈ দিলো তাৰ পাছত ঠাণ্ডা পানীৰে মুখখন ধুনীয়াকৈ ধুই ললো সো গাইজ মই আজি আপোনালোকক দেখালো ঘৰতে আমি কেনেদৰে খুব কম বস্তুৰে ফেস স্কাৰ্ফ আৰু ফেস পেক প্ৰস্তুত কৰিব পাৰো আৰু মই আপোনালোকক এপ্লাই কৰিও দেখুৱালো আশা কৰিছো আপোনালোকে চেষ্টা কৰি চাব আৰু কি ফল পায় তাকো মোক জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগিলে তেনেহলে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ঠিক আছে তেনেহলে আজি ভ্লগটোৰ পৰা বিদায় মাগো আৰু আপোনালোকক নতুন ভিডিওৰ সৈতে লগ পাই থকা প্ৰতিশ্ৰুতি দি বাই বাই